মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি এই ভিডিঅ'টিত মই তোমালোকৰ বাবে লৈ আহিছোঁ এটি বিশেষ কবিতা। কবিতাটিৰ শিৰোনাম আই এম এ মোবাইল ফোন। আই এম এ মোবাইল ফোন। আই এম এ মোবাইল ফোন, কিউট এণ্ড স্মল, ডোণ্ট ইউ লাইক মি ৱেন আই কল? Call your friends, play new games, wish your dear ones, store their names. I am a mobile phone. I am a mobile phone, cute and small. Don't you like me when I call? Call your friends, play new games, wish your dear ones, store their নেমছ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোৱে মোবাইল দেখিছা বা তোমালোকৰ ঘৰত মোবাইলো আছে, আৰু তোমালোকে মোবাইলৰ যোগেদি কি কৰিব পাৰা? আমি মোবাইলৰ যোগেদি কি কৰিব পাৰোঁ? আমি মোবাইলৰ যোগেদি মানুহৰ লগত যোগাযোগ কৰিব পাৰোঁ, কথা পাতিব পাৰোঁ, বা আমি মোবাইলত আমি কি কৰিব পাৰোঁ, বাৰ্তা প্ৰেৰণ কৰিব পাৰোঁ, মেছেজ পঠিয়াব পাৰোঁ, বা আমি ভিডিঅ' চাব পাৰোঁ, আমি গেম খেলিব পাৰোঁ, আমাৰ বন্ধু বান্ধৱী বা আমাৰ আত্মীয়ৰ যিবোৰ ফোন নাম্বাৰ সেইবোৰ আমি ছেভ কৰিও ৰাখিব পাৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই কবিতাটি এটি মোবাইল ফোনৰ ওপৰত ৰচিত কবিতা। তোমালোকে এই কবিতাটি পাঠ কৰিবলৈ শিকিবা। থেংক ইউ।